এখন বিয়াক লৈ উখল মাখল বলিউড। এইবাৰ মুম্বাই নহয়, বিয়াক লৈ উদুলি মুদুলি চুবুৰীয়া ইম্ফল। মণিপুৰৰ কন্যাৰে হৃদয়ৰ সম্পৰ্ক বান্ধিলে বলিউড তাৰকা ৰণদীপ হুদাই। হিয়াৰ এনাজৰীক বিয়াৰে প্ৰকাশ্য ৰূপ দিবলৈ সোমবাৰে পুৱাই ইম্ফল বিমানবন্দৰত নামিল ৰণদীপ হুদা। বিমানবন্দৰত নিচিকীয়া হাঁহিৰে সম্ভাষণ জনালে ভাবী পত্নী লিন লেইশ্ৰামে। এইগৰাকী সুন্দৰী 37 বৰ্ষীয়া লিনৰ সৈতে মঙলবাৰে ইম্ফলত বিয়াত বহিব 47 বছৰীয়া ৰণদীপ হুদাই। অভিনেতা ৰণদীপ হুদা ইতিমধ্যে অভিনয়েৰে দেশবাসীক মুহিবলৈ সক্ষম হৈছে, কিন্তু ৰণদীপৰ জীৱন সংগী হ'ব খোজা কোন এইগৰাকী মণিপুৰৰ তনয়া লিন লেইশ্ৰাম? লিন পেছাত এগৰাকী মডেল আৰু অভিনেত্ৰী, সমান্তৰালভাৱে এগৰাকী উদ্যোগী ব্যৱসায়ী। 2008 চনত মিছ নৰ্থ ইষ্ট ইণ্ডিয়াৰ প্ৰথম ৰাণাৰ্ছ আপৰ খিতাপ লাভ কৰিছিল লিনে। বলিউডৰ বহু বিশিষ্ট লোকৰ সৈতে যোগসূত্ৰ থকা লিনে চিনেমা জগতৰ কেৰিয়াৰৰ আৰম্ভণি ঘটাইছিল শ্বাহৰুখ খানৰ ওম শান্তি ওম অভিনয় কৰি। প্ৰিয়ংকা চোপ্ৰাৰ মেৰিকম চিনেমাত অভিনয় কৰাৰ লগতে ৰংগুন, আমেৰিকা আদি ছবিৰো অংশ হৈ পৰিছিল। চিনেমা উদ্যোগত গভীৰভাৱে খোপনি পুতিব নোৱাৰিলেও বিগত কেইটামান বছৰত তেওঁ অভিনয় ক্ষেত্ৰখন বিশেষভাৱে মনোনিৱেশ কৰাৰ চেষ্টা অব্যাহত ৰাখিছে। মডেলিঙৰ উপৰি এসময়ত শ্বুটিং খেলুৱৈ ৰূপে আত্মপ্ৰকাশ কৰি জুনিয়ৰ নেশ্যনেল চেম্পিয়নৰ খিতাপো অৰ্জন কৰিছিল। এই সকলোবোৰৰ উপৰিও জুৱেলাৰীৰো ব্যৱসায় চলাই আহিছে লিনে। 2008 চনৰ পৰাই লিন লেইশ্ৰামক ৰণদীপ হুদাৰ সৈতে একেলগে বিভিন্ন মুহূৰ্তত দেখা গৈছিল। ইয়াৰ পিছতে পৰ্যায়ক্ৰমে দুয়োৰে প্ৰণয়ে শুভ পৰিণতিৰ দিশত আগবাঢ়ে। বলিউডৰ এই নতুন যোৰালৈ এতিয়া নেটিজেনসকলেও শুভেচ্ছাৰ বাৰ্তাৰে উপচাই দিছে ছ'চিয়েল মিডিয়া। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। How will you wait? Thank you. Waiting in my fingers.